টেট উত্তীৰ্ণৰ নিযুক্তি পত্ৰ কেতিয়া দিব? এল পি ইউ পি হাইস্কুল আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ নিযুক্তি প্ৰক্ৰিয়া কি তাৰিখে হোৱাৰ সম্ভাৱনা আছে? মে' মাহত হ'বনে জুন মাহত হ'ব ইত্যাদি বিভিন্ন প্ৰশ্ন আমাক সুধি আছে আৰু এই সম্পৰ্কেতে আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে যে 2 মে'ৰ দিনাখন এল পি ইউ পিৰ যি ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন সেইখিনি অন্ত পৰিছে আৰু খুব সোনকালে ইয়াৰ পৰৱৰ্তী মেইল লিষ্টখন ওলাব। অৱশ্যে বহুতৰে বেক অফিচ ভেৰিফিকেশ্যন হোৱাৰ বাবে এই প্ৰক্ৰিয়াটো কিছু পলম হ'ব। ইমান খৰতকীয়াকৈ বেক অফিচ ভেৰিফিকেশ্যন হৈ উঠেল আঁতৰিব নোৱাৰিব। গতিকে এল পি ইউ পিৰ নিযুক্তি প্ৰক্ৰিয়া 10 মে'ত হোৱাটো কোনো প্ৰকাৰে সম্ভৱ নহয়। যদিও ইয়াৰ পূৰ্বে এটা কথা ওলাই আছিলে আৰু অসম চৰকাৰখনৰ বৰ্তমানৰ যি বিজেপি চৰকাৰখন সেইখন চৰকাৰৰ 10 মে'ৰ দিনাখন এবছৰ পূৰ্ণ হ'ব আৰু অসম চৰকাৰে কৈ আছিলে 10 মে'ৰ ভিতৰত 1 লাখ নিযুক্তি হ'ব বুলি। বা যেই নহওক এতিয়া 10 মে'ৰ দিনাখন বা 10 মে'ৰ ভিতৰত যে এল পি ইউ পিৰ নিযুক্তি নহয় সেয়া নিশ্চিত হৈ পৰিছে। কাৰণ এতিয়ালৈকে যি 4 দিন ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ল 29 এপ্ৰিল 30 এপ্ৰিল 1 মে' আৰু 2 মে', এই ভেৰিফিকেশ্যনত ODL মুডত DLED কৰাসকলৰ ক্ষেত্ৰত বিশেষকৈ যথেষ্ট কাগজ পত্ৰ চাইছে বা তেওঁলোকৰ ৰিমাৰ্কছত লিখিছে আৰু অসমৰ বাহিৰৰ পৰা DLED বা অন্যান্য কোৰ্চ কৰাসকলকো বেক অফিচ ভেৰিফিকেশ্যনৰ কাৰণে লিখিছে। গতিকে বেক অফিচ ভেৰিফিকেশ্যন হৈ অহাত কিছু সময়ৰ প্ৰয়োজন হ'ব, গতিকে কিছুদিন পলম হ'ব। এতিয়া ইয়াতে গুৰুত্বপূৰ্ণ কেইটামান কথা আহি আছে। সেইটো হ'ল যে পোষ্ট গ্ৰেজুৱেট টিচাৰ সকলৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া সোনকাল হ'ব নেকি? আমি পোৱা তথ্যমতে পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰসকলৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া অলপ সোনকালে হ'ব, তাৰ পৰৱৰ্তী সময়তহে এল পি ইউ পিৰ কামখিনি হ'ব। গতিকে খুব সোনকালে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ সম্ভাৱনা আছে, লগতে গ্ৰেজুৱেট টিচাৰসকলৰো। বিশেষকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ নিযুক্তিৰ ক্ষেত্ৰত বিশেষ সমস্যা নাই, গতিকে সেইখিনি বেছি সোনকাল হোৱাৰ সম্ভাৱনা আছে। আৰু চৰকাৰখনে ইতিমধ্যে চেষ্টা কৰিছে যে 1 লাখ নিযুক্তি নহ'লেও বহুসংখ্যক নিযুক্তি এই মে' মাহতে দিব পাৰি নেকি সেইটো এটা প্ৰক্ৰিয়া চলি আছে। গতিকে মই আপোনালোকক এটা কথা জনাওঁ যে এল পি ইউ পিৰ নিযুক্তি প্ৰক্ৰিয়া কিছু দেৰি হ'ব আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰ নিযুক্তি আগবাঢ়িব। অৱশ্যে এইখিনিতে আমাৰ বহুখিনি কথা আহি পৰিছে, কাৰণ একেজন কেণ্ডিডেটেই পোষ্ট গ্ৰেজুৱেট টিচাৰতো আছে আৰু এল পি ইউ পিৰ যি মেৰিট লিষ্ট তাতো আছে। গতিকে এইটো উইথড্ৰ ছিষ্টেম কৰিব লাগিব, নাম প্ৰত্যাহাৰ এটা সুযোগ থাকিব লাগিব। এইখিনি লৈ আমি পৰৱৰ্তী ভিডিঅ'ত প্ৰস্তুত কৰিম আৰু আপোনালোকেও এইখিনি লৈ পেলাই যিসকলে DEৰ অফিচলৈ গৈছে গতিকে তেওঁলোকে অন্ততঃ অনুৰোধ জনাওক, তেতিয়াখিনি নিশ্চয় এটা মানে ভাল পদক্ষেপ হ'ব আৰু কম মেৰিটৰ মাৰ্কৰ বহুতেই মেধা তালিকাত সোমাবলৈ সক্ষম হ'ব। যেই নহওক আজিৰ ভিডিঅ'টোত নিযুক্তি পত্ৰ কেতিয়া দিব সেই সম্পৰ্কে মই বিশেষভাৱে আলোচনা কৰিলোঁ। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত অন্যান্য বিষয়ক লৈ মই আলোচনা কৰিম। আপোনালোকে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম। ধন্যবাদ।